আহিছে আমি সকলোৱে মিলিজুলি বিহু নৃত্য কৰি আছো যেহেতু এটো আমাৰ জাতীয় উৎসৱ হয় বিহু তো খুবে ভালে লাগিছে এইটো 15 দিনলৈ চলিব 30 মাৰ্চৰ পৰা 13 এপ্ৰিললৈ আন্তদিমৰি আঞ্চলিক ছাত্ৰ সন্থাৰ উদ্যোগত অবিকলৰ শুনাপ্ৰখা ছাত্ৰ সন্থাৰ সহযোগত আমি 15 দিনীয়া বিহু নাচৰ কৰ্মশালা আয়োজন কৰিছিলোঁ আৰু এই বিহু নাচৰ কৰ্মশালাত এতিয়ালৈ ফৰ্ম 1500তকৈ অধিক ফৰ্ম ফিলআপ হৈছে গতিকে আশা কৰিছোঁ যে অসমীয়া অসমীয়া সকলো ছাত্ৰ ছাত্ৰীয়ে এই কৰ্মশালাখনি অংশগ্ৰহণ কৰে আৰু এই কৰ্মশালাখনিৰ জৰিয়তে উঠি অহা প্ৰজন্মক বিহু নাচৰ সম্পৰ্কে সম্যক জ্ঞান দিবলৈ চেষ্টা কৰিছোঁ আৰু লগতে ইয়াতে থাকিব আমি পিঠা পনা কিদৰে প্ৰস্তুত কৰোঁ আমাৰ ঢেঁকী খালটো কেনেকুৱা হয় অসমীয়া জাতীয় জীৱনৰ লগত পৰিচিত আমাৰ ভঁৰাল ঘৰ কেনেকুৱা গোহালি ঘৰ কেনেকুৱা তাৰ সেইবোৰৰ বিষয়ে আমি সম্যক জ্ঞান এটাহে আমি উঠি অহা প্ৰজন্মক দিবলৈ চেষ্টা কৰোঁ এই কৰ্মশালাখনৰ জৰিয়তে